guys. Moi aji akor ta notun recipe loi aisu. Aji mu dejoni swali ta hati mu koy ase ma kibata tasty banai dia kintu mane iman gorom banabo mon na jay tothapi ata easy recipe banalo mane aji kids or favorite de mo ki banalo saosona hok aji. আজি মই এখিনি সামগ্রী দিয়ে কিবা এটা বস্তু বনাবলৈ লৈছো আহকছো মই কি বনাও চাও আজি এখিনি মই আটা লৈছো গৰম পানী এয়া মই রিফাইন অকমান লৈছো এয়া ডার্ক কম্পাউন্ড চকলেট মোৰছত আছিলে এ কাৰণে মই এটো লৈছো আপোনালোকৰ ওচৰ যদি বেলেগ চকলেটো থাকে আপোনালোকে বেলেগো ল'ব পাৰিব এয়া অকণমান নিমখ দিছোঁ মই আটা সানিবৰ বাবে অকণমান ৰিফাইন দিছোঁ এতিয়া অকণমান গৰম পানী দিছোঁ আটা সানিবৰ কাৰণে গৰম পানী দি ভালকে মই আটাখিনি ভালদৰে মাখি লম এয়া ডার্ক কম্পাউণ্ড চকলেটটো এখিনি মই ৰুকি লম এতিয়া পিহনাখনত যিমান মিহি হয় আসলতে সিমানেই ভাল মিহি হলে মানে পাৰঠাখন ফাটি না যায় সেইকাৰণে আপোনালোকে পৰাপক্ষত এনেকে পিহনাতে পিহিব এইখিনি মই উলিয়াই ললোঁ এয়া মই এতিয়া একদম কোমলকৈ মাৰি থৈছোঁ আটাখিনি পাৰঠা বনাবৰ কাৰণে এনেকৈ অলপ বেলি ল'ম এতিয়া চকলেটৰ গুড়িখিনি দিম
আপোনালোকে কিন্তু এইখন বনোৱাৰ পিছত ভিডিঅ'টো সম্পূৰ্ণকৈ চাব দেই। মই আৰু এখন পাৰাঠা বনাম এটা বেলেগ পদ্ধতিৰে, চাই থাকক। মানে কিছুমানৰ কি হয়, এনেকৈ পাৰাঠা বনালে পাৰাঠাখন ফাটি যায়, সেইকাৰণে মই এটা একদম ইজি এটা প্ৰচেছ দেখাইছোঁ, একদম ধুনীয়াকৈ সকলোৰে বনাব পৰা এখন পাৰাঠা। শেষলৈকে ভিডিঅ'টো চাই থাকিব।